গুৱাহাটীত মহামাৰী ৰূপ লৈছে ডেংগুৱে। এই পৰ্যন্ত নুনমাটিতে প্ৰাণ হেৰুৱালে 10 জনে। কিন্তু স্বাস্থ্যমন্ত্ৰীয়ে নাজানে গুৱাহাটীৰ ডেংগুৰ কথা। মই আমি দেখা নাই, মই নগাঁৱতহে শুনিছোঁ এইটো কথা। সমগ্ৰ ৰাজধানী মহানগৰী এতিয়া চানি ধৰিছে ডেংগুৱে। গুৱাহাটীৰ সৰ্বত্ৰ এতিয়া ডেংগুৰ সংহাৰ। ঠাই বিশেষে ডেংগুৱে এক প্ৰকাৰ মহামাৰীৰ ৰূপ লৈছে। উজান বজাৰ, নুনমাটি, বামুণী মৈদাম, মালিগাঁও আদি ঠাইত ঘৰে ঘৰে ডেংগু হৈছে বুলি ক'লেও নিশ্চয় ভুল কোৱা নহ'ব। নুনমাটিতে এই পৰ্যন্ত ডেংগুত প্ৰাণ হেৰুৱাইছে 10 জনকৈ লোকে। কিন্তু আপোনাৰ মোৰ বাবে চৰম আশ্চৰ্যকৰ কথাটো কি জানেনে? এই বিপদকালত পৰিত্ৰাণৰ উপায় বিচাৰি আমি যিজন মানুহৰ মুখলৈ চাই আছোঁ, তেওঁ বোলে গুৱাহাটীত ডেংগু হোৱাৰ কথা গমেই পোৱা নাই। গুৱাহাটী ডেংগুৰ কথা সুধি কিলা এখেত আমাৰ স্বাস্থ্যমন্ত্ৰী। ডেংগুৰ কথা হেনো নাজানে স্বয়ং স্বাস্থ্যমন্ত্ৰীয়ে। সোমবাৰে নগাঁৱলৈ যাওঁতে সাংবাদিকে সোধোতেহে বোলে গম পালে গুৱাহাটীত ডেংগু হোৱাৰ কথা। তাতো তেওঁৰ প্ৰশ্ন, গুৱাহাটীত ডেংগু হৈছে, নগাঁৱত সাংবাদিকে সুধি লাভ কি? মই আমি দেখা নাই, মই নগাঁৱতহে শুনিছোঁ এইটো কথা। আপুনি গুৱাহাটীৰ কথা নগাঁৱত সুধি কি লাভ আছে? নগাঁৱৰ কথা সুধক, গুৱাহাটী ডেংগুৰ কথা সুধি কি লাভ? মন্ত্ৰীৰ এই মন্তব্যৰ বিপৰীতে এতিয়া শুনক যুটীয়া স্বাস্থ্য সঞ্চালকে কি কয় গুৱাহাটীত ডেংগুৱে মহামাৰীৰ ৰূপ লোৱা সন্দৰ্ভত। এই মুহূৰ্তলৈকে 1486 1486টা পজিটিভ কেছ ইয়াতে ডায়েগনচিছ হৈছে, যিটো উজান বজাৰৰ পৰা সাতগাঁওলৈকে। এই অঞ্চলটোত কেছৰ সংখ্যা এই বছৰ বৃদ্ধি হোৱা দেখা গৈছে। এইবাৰ এতিয়ালৈকে আমাৰ 651টা কেছ ৰিপৰ্টিং পজিটিভ কেছ ৰিপৰ্ট হৈছে তাতে। গুৱাহাটী পৌৰ নিগমো উদ্বিগ্ন ডেংগুৰ এই সংহাৰত। য'ত আমি কমপ্লেইন পোৱা বুলি নহয়, আমি নিজেও য'ত দেখিছোঁ তাত আমি জাবৰ জোথৰখিনি উঠাইছোঁ আৰু ইতিমধ্যে ড্ৰেইন চাফা কৰাৰ ব্যৱস্থা কৰিছোঁ। লগতে আমি আমাৰ যিবিলাক এন জি অ' আছে, GMC, তেখেতসকলকো লিফলেট ডিষ্ট্ৰিবিউশ্যনতো লগাইছোঁ সজাগতাৰ কাৰণে। এইখন ডেংগুৱে গুৱাহাটীত সংহাৰী ৰূপ লোৱা সন্দৰ্ভত স্বাস্থ্য বিভাগৰ তালিকা। এই তালিকা তেন্তে স্বাস্থ্যমন্ত্ৰীয়ে দেখাই নাই। স্বাস্থ্যমন্ত্ৰী তেন্তে গমেই পোৱা নাই নেকি যে কেইবাখনো থানাত ডেংগুৰ বাবে আৰক্ষীৰ সংখ্যাও কমি গৈছে বুলি, নে তেওঁ সাধাৰণ মানুহক আতংকিত কৰি ৰখা বিষয়টো গুৰুত্বহীন কৰি সাধাৰণ লোকক এইদৰে উপলুঙাহে কৰিলে? নগাঁৱৰ পৰা তপন কুমাৰ বৰা, DY 365।